হেল্ল' ফেমিলি, আশা কৰিছোঁ আপোনালোকে সকলোৱে ভাল, ময়ো ভাল। আপোনালোকে যদি 2022 বৰ্ষত শেষৰ ফালে 2023 বৰ্ষত আৰু 2024 বৰ্ষত যদি চৰকাৰী তলত এপ্লাই কৰিছিলে অনলাইন অথবা অফলাইন, তেন্তে আপোনালোকে এতিয়াও কিস্তি মজুদি পোৱা নাই, তেন্তে আহিছে এটা আপডেট। আপডেটটো হ'ল আপোনালোকে একাউণ্ট ভেৰিফাই কৰিব লাগিব। একাউণ্টটো কেনেকৈ ভেৰিফাই কৰিব আজিৰ ভিডিঅ'টো, তাৰ ওপৰতে ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ এটাই ৰিকুৱেষ্ট, আপোনালোক যদি চেনেলত প্ৰথমবাৰৰ বাবে হয় তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো এটা লাইক কৰি দিব আৰু আপোনালোকে এনে ইনফৰ্মেটিভ ভিডিঅ' পাই থাকিবলৈ বেল আইকনটো প্ৰেছ কৰিব নাপাহৰিব। আপোনালোকে একাউণ্ট ভেৰিফাই কৰিবলৈ এই পেজলৈ আহিব লাগিব। এই পেজলৈ আহিবলৈ আপোনালোকে ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত যোনটো প্ৰথম লিংক দিয়া আছে, আপোনালোকে সেই লিংকত ক্লিক কৰি এই অফিচিয়েল ছাইটলৈ আহিব পাৰিব। তাৰপিছত আপোনালোকে ভেৰিফাই কৰিবৰ কাৰণে প্ৰথমে আপোনালোকৰ ষ্টেটাছটো চেক কৰি লওক। ষ্টেটাছটো এপ্ৰুভ হৈছে নে ৰিজেক্ট হৈছে সেইটো প্ৰথমে আপোনালোকে চেক কৰি লওক। ষ্টেটাছখন চেক কৰিলে আপোনালোকে তলৈ স্ক্ৰল কৰি যাব। স্ক্ৰল কৰি গৈ আপোনালোকে ইয়াত এটা অপশ্যন চাব পাব, এপ্লিকেশ্যন ফৰ্ম ফৰ IHSL বুলি আছে যে এই অপশ্যনটোত ক্লিক কৰি দিব। এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে অলপ সময় কৰি আপোনালোকে চাব পাৰে ইয়াত ৰেজিষ্ট্ৰেশ্যন মোবাইল নম্বৰ, মানে আপোনালোকে যোনটো এপ্লাই কৰাৰ সময় মোবাইল নম্বৰ দিছিলে সেই মোবাইল নম্বৰটো আপোনালোকে এই বক্সত ফিল কৰি দিব। তাৰপিছত আপোনালোকে এই বক্সত ফিল কৰাৰ পিছত এই গেটৰ পে অপশ্যনটোত ক্লিক কৰি দিব। আপোনাৰ মোবাইলত এটা অ'টিপি আহিব, সেই অ'টিপিটো আপোনালোকে এই বক্সত ফিল কৰি দিব। তাৰপিছত আপোনালোকে এই ছিকিউৰিটি কোডটো আপোনালোকে এই বক্সত ফিল কৰি দিব। ফিল কৰি আপোনালোকে জাষ্ট আপোনালোকে এই ছাইন ইন অপশ্যনটোত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকৰ এনেকুৱা জিমেইল আইডিটো আপডেট আহিব। আপোনালোকে কণ্টিনিউ অপশ্যনত ক্লিক কৰিব। কণ্টিনিউ অপশ্যনত ক্লিক কৰাৰ লগে এনেকুৱা কেঞ্চেল কৰিব। তাৰপিছত আপোনালোকে ইয়াত পাৰ্চনেল ডিটেইলসমূহ আহি যাব, আপোনালোকৰ এড্ৰেছ নাম এনেকুৱা আহি যাব। তাৰপিছত আপোনালোকে ইয়াত চাব পাইছে এটা থ্ৰী লাইন আছে, এই থ্ৰী লাইনটোত আপোনালোকে ক্লিক কৰিব। আৰু তাৰ মাজতে এটা কথা, আপোনালোকে যদি এতিয়াও এপ্লাই কৰা নাই, যদি এপ্লাই কৰিব বিচাৰে অনলাইন, তেতিয়া আপোনালোকে ইয়াত এনে ছেম প্ৰচেছত আহি আপোনালোকে ইয়াত নিউ এপ্লিকেশ্যন আছে যে এইটোত ক্লিক কৰি দিব। আৰু আপোনালোকে যদি ষ্টেটাছখন চেক কৰিব লাগে তেন্তে আপোনালোকে ভিউ এপ্লিকেশ্যন আছে যে ভিউ এপ্লিকেশ্যনটো অপশ্যনটোত ক্লিক কৰি দিব। যিহেতু আমি এতিয়া ষ্টেটাছখন চেক কৰিম, সেইবাবে আমি ভিউ এপ্লিকেশ্যন অপশ্যনটোত ক্লিক কৰি দিম। এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে চাব পাৰে আপোনাৰ ষ্টেটাছখন আহি গ'ল। আপুনি ইয়াত চাব পাৰে এতিয়া যদি আপোনাৰ এপ্লিকেশ্যন আইডিটো হ'ল এইটো, আপোনাৰ আইডিটোত ক্লিক কৰি আপোনাৰ পাৰ্চনেল ইনফৰ্মেশ্যনবোৰ চাব পাৰে আপোনালোকে। তাৰপিছত আপোনালোকে ইয়াৰ পৰা বেক আহি আপোনালোকৰ যদি এই ষ্টেটাছ যদি আপোনালোকৰ এপ্ৰুভ থাকে তেন্তে আপোনালোকে একো কৰিব নালাগে, একাউণ্ট ভেৰিফাইও কৰিব নালাগে, কাৰণ আপোনালোকে কেইদিনমান পিছত হ'লেও টকাটো সোমাই যাব, সেইবাবে আপোনালোকে একো কৰিব নালাগে। যদি এনেকুৱা আপোনাৰ ৰিচিপ্ট বুলি থাকে তেন্তে আপোনালোকে একাউণ্ট ভেৰিফাই কৰিব লাগিব। লগতে আপোনালোকৰ এই ট্ৰেক ষ্টেটাছ আছে, এই অপশ্যনটোত ক্লিক কৰি আপোনালোকে এই যে ফৰ্মখন আহিছে না, আপোনালোকে এই ফৰ্মখন কম্পিউটাৰ দোকানত গৈ কালাৰিং জেৰক্স কৰি ওলাই ল'ব। লগতে আপোনাৰ আধাৰ কাৰ্ড, ভোটাৰ আই ডি আৰু পান কাৰ্ড, লগতে আপোনাৰ পাছবুকটো কালাৰিং জেৰক্স কৰি এই পাঁচটা বস্তু আপোনালোকে আপোনাৰ যোনটো পঞ্চায়ত হয় সেই পঞ্চায়তত গৈ আপোনালোকে জমা দি দিব। জমা দিলে আপোনাৰ একাউণ্টটো ভেৰিফাই হৈ যাব। আৰু আপোনালোকে ভাবি পাৰে আগত এপ্লাই কৰোঁতে ভেৰিফাই কৰিব নোৱাৰিছিলে, ডাইৰেক্ট টকাসমূহ একাউণ্টলৈ সোমাই গৈছিলে। আপোনালোকে এতিয়া চাওক, যদি আমাৰ মই এটা উদাহৰণ দিছোঁ, 10% যদি মানুহ আছে, চৰকাৰে ভাবিছিলে 3% 4% মানুহে এপ্লাই কৰিব, সেইবাবে মানে এপ্লাই কৰিছিলোঁ তেতিয়া ইমান কম মানুহে ডাইৰেক্ট একাউণ্টসমূহ টকাসমূহ ডাইৰেক্ট বেংক একাউণ্টলৈ পঠিয়াই দিয়া হৈছিলে। কিন্তু এতিয়া 10%ৰ ভিতৰত 8% 7% মানুহে এপ্লাই কৰি আছে, যিসকলে পাইছিলে তেওঁসকলেও এপ্লাই কৰি আছে। সেইবাবে মানে এতিয়া অনলাইন ট্ৰেন্সফাৰ কৰা প্ৰচেছটো একাউণ্ট টকাটো মানে বন্ধ কৰি দিছে। সেইবাবে মানে যোন পঞ্চায়তত এপ্লাই কৰে আপোনালোকৰ যোনটো হয় সেই পঞ্চায়তে এই ডকুমেণ্টকেইটা জমা দিলে মানে তাৰ পৰা ভেৰিফাই কৰি দিলেহে আপুনি এতিয়া টকাটো পাব। আজিলৈ দিবলৈ ইনফৰ্মেশ্যন ইমানেই আছিলে, আশা কৰিছোঁ আপোনালোকে বুজি পাইছে। যদি বুজি পোৱাত কিবা অসুবিধা নিশ্চয় কমেণ্ট কৰিব, মই তাৰ ৰিপ্লাই দিব চেষ্টা কৰিম। আৰু এটা কথা, আপোনালোকে যদি এতিয়া চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো এটা লাইক কৰি দিব। পুনৰ এটা লগ পোৱা নতুন ভিডিঅ' যেতিয়া, তেতিয়ালৈ আপোনালোকলৈ ধন্যবাদ।